এটি সপোন শৰতৰ সন্ধিয়া। শৰতৰ সেই সন্ধিয়া বহু পৰ ঘৰৰ পদূলিলৈ বুলি বাট চাই আছিলোঁ তুমি আহিবা বুলি। কিন্তু মোৰ যেন সেয়া ভুল ধাৰণা আছিল। তথাপিও মনটো বুজালোঁ কিজানি তুমি আহিবা। সদায় পোৱা তলসৰা শেৱালিবোৰক চাই এক সাহস পাওঁ জানা। কিন্তু আকৌ গছৰ নিৰখ হৈ পৰি থকা পাতবোৰ দেখি মনটো সেমেকি উঠে। মনত আছেনে বাৰু তোমাৰ? যোৱাবাৰ এই শেৱালিজোপাৰ তলত ৰৈ মোক কথা দিছিলা উভতি আহিবা বুলি। সেয়ে আজিও তোমাৰ অপেক্ষাত আছোঁ। প্ৰভাতী পুৱাৰ নতুন নিয়ৰৰ টোপালবোৰে যেন তোমাৰেই বতৰা দিব খোজে। আজিকালি তোমাৰ চিঠিবোৰো খুব কমেই আহে। চিঠিৰ কথাবোৰত ভাহি আহে নিঃশব্দতাৰ কিছু প্ৰতিচ্ছবি। মনৰ ভিতৰত তিৰবিৰাই থকা বহু কথা তোমাক ক'বলৈ আছে। আৰু মই বৈ থোৱা সেই নীলা ৰঙৰ চোলাটো তোমাক দিয়াই নহ'লচোন। মই জানো যেনেকৈ মই তোমাৰ প্ৰিয় সেইদৰে এই নীলা ৰংটোও তোমাৰ প্ৰিয়। কিয়নো তোমাৰ মনটো এই বিশাল আকাশৰ দৰে। মোৰ মনত ৰিণি ৰিণি পৰে জানা সেই দিনটোলৈ। সেইদিনাও আছিল শৰতৰে এটি পবিত্ৰ দিন। বহুপৰেই হ'ল তুমি অহাৰ কোনো সম্ভেদ নাপালোঁ। চাগে তোমাৰ কিবা অসুবিধা হ'ল। মোক কোনোবাই চিঞৰি থকা যেন পাইছোঁ। হঠাতে উচপ খাই উঠিলোঁ দেউতাৰ মাতত। তেওঁ হেনো বহু সময়ৰ পৰাই মোক মাতি আছিল। চকামকাকৈ উঠি দেখোঁ মইচোন এতিয়াও বিচনাতেই আছোঁ। তাৰমানে ইমান সময়ে মই সপোনতহে বিভোৰ আছিলোঁ। মনৰ কোঠালিত নীৰৱে টুকুৰিয়াই থকা কথাবোৰ সপোনৰ মানসপটত ভাহি আছিল। এই সপোনবোৰো যে তিতা মিঠাৰ দমোজাত মনটোক বাউলি পখী কৰি তোলে। ইও আধৰুৱা হৈয়ে ৰ'ল মোৰ প্ৰেম কাহিনীৰ দৰে। তেওঁ অহা কথা আছিল সঁচাকৈয়ে, কিন্তু নাহিল। কোনো বাতৰিও নাপালোঁ আৰু তেওঁৰ। লাহে লাহে ময়ো মনটোক বুজালোঁ যে এয়াই দিঠক আৰু ময়ো জীয়াই থাকিব লাগিব এই কঠোৰ দিঠকত। প্ৰতাৰণাৰ নাম নিদিওঁ, কাৰণ ময়ো জানো তুমি মোক দিয়া সেই প্ৰতিশ্ৰুতি কেতিয়াও মিছা হ'ব নোৱাৰে। শৰতৰ সেমেকা ৰাতি আজিও নিজানত বহি সৰু ছোৱালীৰ দৰে উচুপি থাকোঁ। কোনেও বুজি নাপাব মোৰ বুকুৰ গোপন কোণত সাঁচি ৰখা সেই স্মৃতিবোৰ আৰু তাৰেই পৰশত জাগ্ৰত হোৱা দুখৰ বেদনাবোৰ। সপোনটোৰ দৰে বাস্তৱতো মই আজিও ৰৈ আছোঁ তোমাৰ বাবে। আহিবানে তুমি মোৰ উকা হৈ থকা শিৰৰ দীঘলীয়া আলিবাটত ৰং সানিবলৈ?